নমস্কাৰ এই ভিডিঅ'ত আপোনাক স্বাগতম জনাইছোঁ আজি আমি জানিম কম্পিউটাৰ এটা কেনেকৈ অন আৰু অফ কৰিব পাৰি এই ভিডিঅ'টি যদি আপুনি চাই তেনেহ'লে একদমই সহজ ভাষাত আপুনি কম্পিউটাৰটো অন কৰিবলৈ শিকিব আৰু অফ কৰিবলৈ শিকিব যদি এতিয়ালৈকে অন অফ কৰিবলৈ শিকা নাই তেনেহ'লে এই ভিডিঅ'টো আপোনাৰ বাবে একদম সহজ ভাষা প্ৰথমে আমি জানো কম্পিউটাৰ এটাক অন কেনেকৈ কৰিব লাগে কম্পিউটাৰ এটাক অন কৰিবলৈ আমি তিনিটা কথা মনত থ'ব লাগিব প্ৰথম হৈছে আমাৰ মেইন চুইচ য'ৰ পৰা কাৰেণ্টটো আহি থাকিব বা ইলেক্ট্ৰিচিটিটো আহি থাকিব দ্বিতীয় কথা আমাৰ UPS মানে বেটেৰীটো সেই UPS বা বেটেৰীটো আমাক জানিব লাগিব যে কেনেকুৱা থাকে UPSৰ পিছত আমাৰ আহিব CPU আমাৰ শেষত 3 নম্বৰ ষ্টেপ তো এই তিনিটাক অন কৰিলে আমাৰ কম্পিউটাৰটো নিজে নিজে অন হৈ যাব বা মনিটৰটো নিজে নিজে অন হৈ যাব তো আমি প্ৰথমে ইলেক্ট্ৰিচিটি চুইচটো অন কৰিব লাগিব ইলেক্ট্ৰিচিটি কেবলটো ভৰাই আমি তাৰ চুইচটো অন কৰিব লাগিব দ্বিতীয়তে আমি UPS বটনটো ক্লিক কৰিব লাগিব আৰু তাৰ পিছত আমি UPSৰ পিছত আমি CPU বটনটো ক্লিক কৰিব লাগিব CPU এটা বটন থাকিব তাত আমি ক্লিক কৰিলে সেই কম্পিউটাৰটো অন হৈ যাব আপোনাৰ ওচৰত বাছ এই তিনিটা ষ্টেপ আছিলে কম্পিউটাৰ এটাক অন কৰিবলৈ এতিয়া আমি জানিম কম্পিউটাৰটোক অফ কেনেকৈ কৰোঁ কম্পিউটাৰ এটা অন হৈ গ'ল আৰু অন হোৱাৰ পিছত আমি যদি কম্পিউটাৰটোক অফ কৰিবলৈ যাওঁ তেনেহ'লে আমাৰ স্ক্ৰীনত আমি চাব পাৰোঁ যে স্ক্ৰীনটো এনেধৰণে আহি আছে এতিয়া আমি অফ কৰিম কেনেকৈ কীবোৰ্ডত আমাৰ উইণ্ডোজ বটন থাকে কীবোৰ্ডৰ উইণ্ডোজ বটনটো আমি ক্লিক কৰিম ক্লিক কৰাৰ পাছত আমাৰ পাৱাৰ বটন এটা পাম আমি বিচাৰিব লাগিব যে পাৱাৰ বটনটো এনেধৰণে থাকে আমি তাত পাৱাৰ বটনটোত ক্লিক কৰিব লাগিব পাৱাৰ বটনটোত ক্লিক কৰিলে আমাৰ কেইবাটা অপশ্যন আহিব আমি বাছ শ্বাট ডাউন অপশ্যনটো ক্লিক কৰিব লাগিব শ্বাট ডাউন লিখা থাকিব তাত যদি ক্লিক কৰি দিওঁ তেনেহ'লে কম্পিউটাৰটো অট'মেটিকেলি অফ হৈ যাব আৰু কিবা এটা অপশ্যন আহিলে তাত অ'কে বুলি দিলে কম্পিউটাৰটো অট'মেটিকেলি অফ হৈ যাব বাছ ইমানটো ষ্টেপ আছিলে কম্পিউটাৰ এটাক অন কৰা আৰু অফ কৰাৰ আশা কৰিছোঁ আপুনি ভিডিঅ'টো ভাল পালে যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে এই ইউটিউব চেনেলটোক ছাবস্ক্ৰাইব কৰক এনেধৰণে কম্পিউটাৰ ৰিলেটেড ভিডিঅ' পাই থাকিবলৈ আৰু লগতে যদি এতিয়ালৈকে ভিডিঅ'টো লাইক কৰা নাই তেনেহ'লে ভিডিঅ'টো লাইক কৰক আৰু আপোনাৰ বন্ধুসকলৰ সৈতে যিসকলে নাজানে এতিয়ালৈকে কম্পিউটাৰ অন কৰিবলৈ তেওঁৰ সৈতে শ্বেয়াৰ কৰক আপোনাক নিশ্চয় তেওঁ ভাল পাব আমি লগ পাম বেলেগ এটা ভিডিঅ'ত